Hello everyone and welcome back to our digital class. মৰমৰ ছাত্ৰ ছাত্ৰীসকল মই পুনৰবাৰ তোমালোকক আজি আমাৰ ক্লাছলৈ স্বাগতম জনাইছো। আজি আমি এই ভিডিঅ'ত আলোচনা কৰিম সাপ্লিমেণ্টাৰী ৰিডাৰ ইন ইংলিছ ফৰ ক্লাছ 9 ৰ মোমেন্টছখনৰ অন্তৰ্গত এটি পাঠ ৱেডাৰিং দ্য ষ্টৰ্ম ইন আৰছামা বাই হৰ্ষমাণ্ডাৰ। ঠিক আছে, তেতিয়াহ'লে অকণো পলম নকৰি আমি ভিডিঅ'টো আৰম্ভ কৰোঁ আহাচোন। ছাত্ৰ ছাত্ৰীসকল, আমি আজি মূল আলোচ্য বিষয়লৈ যোৱাৰ আগতে আমি আলোচনা কৰিবলগীয়া মূল পাঠটোৰ যিগৰাকী অথৰ আছে তেওঁৰ বিষয়ে জানো আহা। অ'কে, চ' লেটছ ন' সামথিং এবাউট দ্য অথৰ হৰ্ষমাণ্ডাৰ। হৰ্ষমাণ্ডাৰ ইজ এন ইণ্ডিয়ান অথৰ, কলামিনিষ্ট, ৰিচাৰ্চাৰ, টিচাৰ এণ্ড ছ'চিয়েল এক্টিভিষ্ট। হৰ্ষমাণ্ডাৰ এগৰাকী কি আছিল আমাৰ ভাৰতীয় লেখক, লগতে তেওঁ আছিল এগৰাকী কলামিনিষ্ট। কলামিনিষ্ট মিনছ যিসকলে নিউজ পেপাৰ বা মেগাজিনত তেওঁৰ প্ৰায় ৰেগুলাৰলি লেখনিবোৰ আগবঢ়ায়, লগতে ৰিচাৰ্চাৰ মানে গৱেষক, শিক্ষক আৰু এজন সমাজকৰ্মী হয়। অৰ্থাৎ বিভিন্ন ক্ষেত্ৰত হৰ্ষমাণ্ডাৰে তেওঁৰ কণ্ট্ৰিবিউশ্যন দিছে। হি ৱাজ বৰ্ণ অন 17 এপ্ৰিল 1955 ইন শ্বিলং। তেওঁৰ জন্ম হৈছিল 1955 চনৰ 17 এপ্ৰিলত শ্বিলঙত। হি ৱৰ্কছ উইথ ছাৰ্ভাইভাৰ্ছ অফ মাছ ভাইলেন্স এণ্ড হাংগাৰ এজ ৱেল এজ হোমলেছ পাৰ্চনছ এণ্ড ষ্ট্ৰীট চিলড্ৰেন। তেওঁ বিভিন্ন ধৰণৰ কাম কৰি আছে। সেইসমূহৰ ভিতৰত কি আছে, যেনেধৰণৰ কিবা মাছ ভাইলেন্স, হিংসাৰ কবলত পৰা বিভিন্ন ব্যক্তিসকলক তেওঁ কি কৰিছিল, ছাপোৰ্ট কৰিছিল। যিসকল ভোকাতুৰ, হাংগাৰৰ ছাফাৰ কৰিছে তেওঁলোকক কি কৰিছিল, সহায় কৰিছিল। এজ ৱেল এজ দ্য হোমলেছ পাৰ্চন এণ্ড ষ্ট্ৰীট চিলড্ৰেন, লগতে যিসকল মানুহৰ ঘৰ বাৰী নাছিল বা যিবোৰ ষ্ট্ৰীট চিলড্ৰেন মানে ৰাস্তা ঘাটে ঘূৰি ফুৰা যিবোৰ ল'ৰা ছোৱালী আছিল তেওঁলোকৰ কাৰণে তেওঁ কাম কৰে। He is the director of the Center for Equity Studies, a research organization based in New Delhi. তেওঁ বৰ্তমান কি কৰি আছে, নিউ দিল্লী স্থিত থকা এটা গৱেষণামূলক অনুষ্ঠান চেণ্টাৰ ফৰ ইকুইটি ষ্টাডিজৰ ডাইৰেক্টৰ হিচাপে আছে। He was awarded with the Rajiv Gandhi National Sadbhavana Award for Peace Work. তেওঁ নিজৰ এই শান্তিমূলক যিবোৰ কৰ্তব্য আগবঢ়াইছে, কাম কৰিছে, তাৰ বাবে তেওঁ কি হৈছে, বিভিন্ন স্বীকৃতি পাইছে। সেইসমূহৰ ভিতৰত ৰাজীৱ গান্ধী নেশ্যনেল সদভাৱনা এৱাৰ্ড পাইছে আৰু এম.এ. থমাছ নেশ্যনেল হিউমেন ৰাইটছ এৱাৰ্ড ইন 2002 আৰু 2000 চনত তেওঁ এম.এ. থমাছ নেশ্যনেল হিউমেন ৰাইটছ এৱাৰ্ড পাবলৈ সক্ষম হৈছিল। চ' হিয়াৰ ইন দ্য পিকচাৰ অফ হৰ্ষমাণ্ডাৰ, আমাৰ এই কাষতে এইগৰাকী হৈছে কি, হৰ্ষমাণ্ডাৰ। আজি আমি এওঁৰ দ্বাৰা ৰচনা কৰা এটি ৰিয়েল ষ্টৰী পঢ়িবলৈ পাম। ঠিক আছে, নাও লেটছ নো এবাউট দ্য ষ্টৰী। অৰ্থাৎ আজি আমি আলোচনা কৰিবলগীয়া ষ্টৰীটোৰ মূল ভিত্তিটো কি, কিহৰ ওপৰত ভিত্তি কৰি এইটোৰ ষ্টৰীটো ৰচনা কৰা হৈছে। ঠিক আছে, চ' দ্য ষ্টৰী ডেট ইজ পেন ডাউন বাই হৰ্ষমাণ্ডাৰ ইজ এবাউট দ্য ষ্টৰ্ম ডেট হিট দ্য কোষ্টেল টাউন অফ আৰছামা in Orissa state in the year 1999, which killed thousands of people and devastated hundreds of villages. অৰ্থাৎ আজি আমি আলোচনা কৰিব লাগে যিটো কাহিনী, সেই কাহিনীটো হৈছে কি, এটা ষ্টৰ্মৰ ওপৰত। ষ্টৰ্ম মিনছ যিবোৰ বতাহ, বৰষুণ, ধুমুহা, ঢেৰেকনিৰ ফলত সৃষ্টি হোৱা যিটো প্ৰাকৃতিক উপদ্ৰৱ, সেই ষ্টৰ্মটোৱে কাক হিট কৰিছিলে, আমাৰ উৰিষ্যা ৰাজ্যৰ অন্তৰ্গত এখন উপকূলীয় যিখন চহৰ আৰছামা বুলি কয় সেইখনক হিট কৰিছিল, আঘাত কৰিছিলে। কিমান চনত, 1999 চনত। আৰু এই ষ্টৰ্মে কি কৰিছিলে, প্ৰায় হাজাৰৰ মানুহ আৰু শৰ ওচৰত ঘৰ বাৰী মানুহক বা গাঁৱৰ কি কৰিছিল, ধ্বংস কৰিছিল। This story also describes that how a young boy fought back and stood up again after being nearly wiped out by the ravages of nature to save the lives of people. আৰু আজি আলোচনা কৰিবলৈ ষ্টৰীটোত আকৌ কি বৰ্ণনা কৰা হৈছে, এজন যুৱক, যিজন যুৱকে এই ধুমুহাৰ তাণ্ডৱৰ নিজে ভুক্তভোগী হোৱাৰ পিছতো কেনেদৰে নিজৰ সম্প্ৰদায়টোক বা নিজকে আৰু মৃত্যুৰ মুখত পৰিবলগীয়া হোৱা বিভিন্ন মানুহক কেনেধৰণে এই প্ৰাকৃতিক দুৰ্যোগৰ পৰা ৰক্ষা কৰিছিল তাৰ এক মৰ্মস্পৰ্শী বৰ্ণনা ইয়াত কৰা হৈছে ইন দ্য ষ্টৰী ৱেডাৰিং দ্য ষ্টৰ্ম ইন আৰছামা। অ'কে, চ' নাও before we read, okay, so before we begin with the very first paragraph of the story, we should know what we have in the first
paragraph on the story, that is before we read. অৰ্থাৎ আমি আলোচনা কৰিবলগীয়া আজি পাৰ্ট 2 বা ষ্টৰীটোৰ পেৰাগ্ৰাফসমূহ আলোচনা কৰাৰ আগতে তাত এটা শিতান দিয়া আছে বিফৰ উই ৰিড। গতিকে সেই শিতানটোত কি কৈছে আমি এবাৰ চকু ফুৰাওঁ আছোঁ। So the cyclone that hit Orissa in October 1999 killed thousands of people and devastated hundreds of villages. Okay, সেইখিনি আমি আগতেও পাইছোঁ কৈছোঁ আমাৰ about the story that কি the cyclone means ঘূৰ্ণী বতাহ। Okay, here ইয়াত পিকচাৰখনত তোমালোকে কাষত দেখিবলৈ পাইছা এইটো হৈছে এক প্ৰকাৰ ঘূৰ্ণী বতাহ মানে ঘূৰি ঘূৰি ধৰণে আহে। গতিকে এই চাইক্লনে কি কৰিছিলে 1999 চনৰ অক্টোবৰ মাহত উৰিষ্যা কি কৰিছিলে হিট কৰিছিলে, যাৰ ফলত হাজাৰত মানুহ লগতে বিভিন্ন যিবোৰ ভিলেজ আছিল গাঁও আছিল ধ্বংস হৈ গৈছিল। For 2 dreadful nights, Prashant, a young man, was marooned on the roof of the house. On the third day, he decided to go to his village. Did he find his family? Okay, for 2 dreadful nights, Prashant. So, Prashant in this story is the main character. আজি আমি আলোচনা কৰিবলগীয়া ষ্টৰীটোৰ মূল কেৰেক্টাৰ হৈছে প্ৰশান্ত নামৰ এজন যুৱক। সেই যুৱকজনে এই যিটো ড্ৰেডফুল নাইটছ মানে যিটো বিপদসংকুল খুব মানে ডেঞ্জাৰাছ এই ষ্টৰ্মৰ ফলত সৃষ্টি হোৱা পৰিৱেশত কটোৱাৰ পিছত তেওঁ ক'ত ফচি গৈছিলে মানে এটা ঘৰৰ চালত তেওঁ কি হৈছিল খুব অকলশৰে ফচি গৈছিলে। আৰু তাৰপিছত তেওঁ তৃতীয় দিনাখন অৰ্থাৎ ধুমুহা হোৱাৰ তৃতীয় দিনৰ দিনাখন তেওঁ নিজৰ গাঁৱলৈ বুলি ৰাওনা হোৱাৰ মানে সিদ্ধান্ত লৈছিলে। অৰ্থাৎ তাত তেওঁ অন্য এখন ঠাইত আছিল আৰু তাত তেওঁ ফচি গৈছিলে। তাৰপিছত সেই তেওঁ মনলৈ ভাৱ আহিছিল যে কেনেধৰণে ষ্টৰ্মৰ ফলত হয়তো তেওঁ নিজৰ ভিলেজখনো তাৰ কবলত পৰিছে। গতিকে তাৰ পৰা কেনেধৰণৰ পৰিস্থিতিত উদ্ভৱ হৈছে সেইটো চাবৰ কাৰণে তেওঁ নিজৰ পুনৰ গাঁৱলৈ যাবলৈ সিদ্ধান্ত ল'লে। আৰু তাৰপিছত তেওঁ ডিড হি ফাইণ্ড হিজ ফেমিলি, আৰু অৰ্থাৎ গাঁৱলৈ যোৱাৰ পিছত তেওঁ নিজৰ ফেমিলিক পৰিয়ালক বিচাৰি পালেনে নাই আজি আমি সেই ষ্টৰীটোত পাম। অ'কে, চ' নাও এতিয়া আমি ষ্টৰীটো আলোচনা কৰিম ৱেডাৰিং দ্য ষ্টৰ্ম ইন আৰছামা। চ' ইয়াত যিটো ৱেডাৰিং শব্দটো আমি পাইছোঁ সেই ৱেডাৰিং মিনছ টু ছাৰ্ভাইভাৰ্ছ মানে কি ছাৰ্ভাইভ কৰি থকা বা লিভ থ্ৰু অৰ টু ষ্টেণ্ড আপ। অৰ্থাৎ যে আৰছামাত হোৱা যিটো ধুমুহাৰ তাণ্ডৱৰ ফলত মানে কি হৈছিলে উপদ্ৰৱৰ পৰা তিষ্ঠি থাকি কেনেদৰে তাৰমানে ছাৰ্ভাইভ কৰিলে বা ষ্টেণ্ড আপ হ'ল কেনেকৈ থিয় হ'ল সেইটোৰ ওপৰতে মানে ইয়াত আলোচনা কৰা হৈছে। অৰ্থাৎ এক অৰ্থত যদি আমি ক'বলৈ যাওঁ ৱেডাৰিং মিনছ ডেট দ্য প্ৰব্লেমছ দ্য ডিলছ উইথ, অৰ্থাৎ কিবা এটা সমস্যাৰ যেতিয়া আমি ভালদৰে সেইটো ডিল কৰি তাৰ পৰা ছাকচেছফুলি খুব সফলতাৰে কি কৰিব পাৰোঁ আগবাঢ়ি যাব পাৰোঁ, সেইটোক ইয়াত ৱেডাৰিং দ্য ষ্টৰ্ম ইন আৰছামা বুলি কোৱা হৈছে। অ'কে, নাও সি দ্য পেৰাগ্ৰাফ নম্বৰ 1. So in this paragraph, on 27th October 1999, 7 years after his mother's death, Prashant had gone to the block headquarters of Ersama, a small town in coastal Orissa, some 18 kilometers from each village, to spend the day with a friend. অৰ্থাৎ আমি কি গম পালোঁ যে 27 অক্টোবৰ 1999 চনত প্ৰশান্ত ইজ দ্য মেইন কেৰেক্টাৰ আমি কৈছিলোঁ হয়নে নহয়। অৰ্থাৎ প্ৰশান্তে তেওঁৰ মাতৃৰ মৃত্যুৰ 7 বছৰৰ পিছত অৰ্থাৎ দ্য প্ৰশান্তছ মাদাৰ হেড লেফ্ট দ্য ৱৰ্ল্ড এণ্ড 7 years বেক মানে 7 বছৰ আগতে তেওঁৰ মাতৃৰ মৃত্যু হৈছিল বা বিয়োগ ঘটিছিল। অৰ্থাৎ তেওঁৰ মাতৃৰ বিয়োগ ঘটাৰ 7 বছৰৰ পিছত প্ৰশান্তই কি হৈছিলে আৰছামা ক'ত আছে স্মল কোষ্টেল টাউন ইন উৰিষ্যাত থকা এটা উপকূলীয় চহৰ। সেই উপকূলীয় চহৰত থকা ব্লক হেডকোৱাৰ্টাৰ্ছবিলাক মানে যিটো খণ্ড হেডকোৱাৰ্টাৰ্ছবিলাক থাকে তালৈ গৈছিল আৰু সেইটো some 18 kilometers from each village আৰু সেইবোৰ অৰ্থাৎ আৰছামা তেওঁৰ গাঁওখনৰ পৰা তাৰমানে প্ৰশান্তৰ গাঁওখনৰ পৰা কিমান কিলোমিটাৰ দূৰত আছিলে নিয়াবত 18 কিলোমিটাৰ 18 কিলোমিটাৰ দূৰত তেওঁৰ গাঁৱৰ পৰা দূৰত আছিলে সেইখন কোষ্টেল টাউন আৰছামা। তালৈ তেওঁ কিয় গৈছিল টু স্পেণ্ড দ্য ডে উইথ আ ফ্ৰেণ্ড, তেওঁ নিজৰ এজন বন্ধুৰ লগত দিনটো কটাবৰ কাৰণে তালৈ গৈছিলে। অ'কে, ইন দ্য ইভিনিং এ ডাৰ্ক এণ্ড মিনাচিং ষ্টৰ্ম কুইকলি গেডাৰ, তাৰপিছত হঠাতে কি হ'ল গধূলি সময়ত ইভিনিং টাইমত এটা খুব অন্ধকাৰচ্ছন্ন মিনাচিং মিনছ ডেঞ্জাৰাছ এণ্ড হাৰ্মফুল মিনছ বিপদসংকুল বা অনিষ্টকাৰী। অৰ্থাৎ গধূলি হোৱাৰ লগে লগে হঠাতে কি হ'ল অন্ধকাৰচ্ছন্ন একদম বিপদসংকুল বা অনিষ্ট কৰিব পৰা এক ধুমুহা তাণ্ডৱ মানে কি হ'ল
কুইকলি গেডাৰ্ড মিন মানে কি তাৰ মানে খুব হঠাতে সেনে মানে কি ষ্টৰ্মটো আহিবলৈ ধৰিলে চাৰিওফালে মানে কি গেডাৰ হৈ গ'ল গোট খাই গ'ল মানে গোটেই ধুমুহাৰ সৃষ্টি হৈ গ'ল winds beat against houses with speed and fury that Prashant had never witnessed before অৰ্থাৎ সেই ধুমুহা তাণ্ডৱৰ ফলত যি বতাহ বলিছিল সেই বতাহ আছিলে beat against the houses আৰু মানে সেই ঘৰবিলাকত মানে আৰসামাত থকা যিবোৰ ঘৰ আছিলে তাত সেই বতাহে ইমান স্পীডত মানে কি কৰিছিলে কোবাইছিলে এণ্ড fury means here the extremes অতি শক্তিশালী মানে সেই বতাহটো আছিলে অতি শক্তিশালী তীব্ৰ বেগত বলা সেই বতাহে গোটেই ঘৰটো এনেদৰে কোবাইছিলে যে প্ৰশান্তে সেইবোৰ তাৰ নেভাৰ উইটনেছ বিফৰ সেয়া তেওঁৰ জীৱনৰ আগতে কেতিয়াও দেখা পোৱা নাছিলে অৰ্থাৎ আমি কি পালো যে 1999 চনৰ 27 অক্টোবৰত প্ৰশান্তে তেওঁৰ মাতৃৰ বিয়োগৰ 7 বছৰৰ পিছত নিজৰ বন্ধুৰ লগত দিন কটাবৰ কাৰণে কলৈ গৈছিলে আৰসামাৰ ব্লক হেডকোৱাৰ্টাৰ্ছ গৈছিল যেটো ওড়িশাত অৱস্থিত আছিল দা কোষ্টেল টাউন ঠিক আছে যিখন তেওঁৰ গাঁৱৰ পৰা 18 কিলোমিটাৰ দূৰত আৰু সেই মুহূৰ্ততে গধূলি সময়ত হঠাতে কি হ'ল এক প্ৰকাৰ খুব অন্ধকাৰছন্ন আৰু খুব বিপদসংকুল অনিষ্টকাৰী ধুমুহাৰ কি হ'ল সৃষ্টি হ'ল আৰু সেই ধুমুহাৰ ফলত সৃষ্টি হোৱা যিটো একদম তীব্ৰবেগী বতাহে গোটেই ঘৰদুৱাৰ ইমানেই কোবাইছিলে যে প্ৰশান্তে তেওঁৰ নিজৰ জীৱনত সেয়া আগতে কেতিয়াও দেখা পোৱা নাছিলে Now heavy and incessant rain filled the darkness ancient trees were uprooted and crashed to the earth তাৰপিছত ইয়াত কি কৈছে সিনাৰি অৰ্থাৎ ষ্টৰ্মৰ পিছত কেনেকুৱা ধৰণৰ এটা সিন হৈছে সেইটো দেখাব বিচাৰিছে যে heavy and incessant here means the continual মানে অবিৰত মানে বিৰামহীনভাৱে হৈ থকা বৰষুণে কি কৰিছিলে চাৰিওফালে অন্ধকাৰময় পৰিৱেশৰ সৃষ্টি কৰিছিলে কি হয় যেতিয়া খুব মানে নেৰানেপেৰাকে ঘনভাৱে বৰষুণ দি থাকে তেতিয়া চাৰিওফালে এক অন্ধকাৰ পৰিৱেশৰ সৃষ্টি হয় সেইটো পৰিৱেশৰ হৈছিলে after that ancient trees were uprooted and crashed to the earth তাৰপিছত যিবোৰ ancient trees মানে যিবোৰ শ বছৰ পুৰণি যিবোৰ গছ আছিলে সেই গছবিলাক কি হৈছিলে শিপাই সতি উঘাল খাই পৰিছিলে and crashed to the earth আৰু মাটিত পৰি গৈছিলে অৰ্থাৎ লাইক দিছ এটা দেখিছে পিকচাৰখনত যে শিপাই সতি গছজোপা কেনেকৈ উঘাল খাই পৰিছিলে অৰ্থাৎ ডিউ টু that storm that ancient trees were uprooted and crashed to the earth অৰ্থাৎ সেই ধুমুহাৰ তাণ্ডৱৰ ফলত বৰষুণৰ ফলত কি হৈছিলে গছবিলাক একদম গুৰিয়ে সতে উঘাল খাই মাটিত পৰি গৈছিলে ওকে Screams rent the air as people and houses were swiftly washed away তাৰপিছত screams মানে কি চিঞৰ বাখৰ rent মানে কি ফেইল্ড হোৱা so rent মানে কি rent the air গোটেই মানে বতাহ চাৰিওফালৰ মানে আৰসামাৰ গোটেই বতাহ মানুহৰ চিঞৰ বাখৰত পৰিপূৰ্ণ হৈ গৈছিলে কিহৰ কাৰণে as people and houses were swiftly washed away অৰ্থাৎ যিবোৰ ধুমুহা তাণ্ডৱ ঘূৰ্ণী বতাহৰ ফলত সৃষ্টি হৈছিল বৰষুণ নেৰানেপেৰাৰ ফলত সৃষ্টি হৈছিল তাৰ ফলত কি হৈছিলে খুব তীব্ৰ বেগে মানুহ লগতে ঘৰবাৰীবিলাক উটি গুচি গৈছিল তাৰ ফলত কি হৈছে চাৰিওফালে এক চিঞৰ বাখৰ পৰিৱেশৰ সৃষ্টি হৈছিল The angry water swirled into his friend's house Neog deep তাৰপিছত the angry waters ইয়াৰ waters পানীখিনিক এক খঙাল হিচাপে অভিহিত কৰিছে মানে ইমানে তাণ্ডৱ চলাইছে সেই পানীয়ে কি কৰিছিলে সেই angry watersখিনি swirl মানে কি আছে moving along with a whirling motion অৰ্থাৎ গোলাকাৰ গতিত ঘূৰি ফুৰা একদম ঘূৰি কি হৈছিলে মানে প্ৰশান্তে নিজৰ বন্ধুজনৰ ঘৰলৈ গৈছিলে যে তেওঁলোকৰ ঘৰটো কি কৰিছিলে একদম ডিঙিলে অৰ্থাৎ থিয় হৈ থাকিলে ডিঙিলৈকে ডুব খোৱাকৈ তেওঁৰ ঘৰটো ডুবি গৈছিলে The building was of brick and mortar and was strong enough to survive the devastation of the wind's velocity of 350 km/h. তাৰপিছত the building অৰ্থাৎ তেওঁৰ ফ্ৰেণ্ডৰ যিটো ঘৰ আছিলে যিটো বিল্ডিং আছিলে সেইটো কিহেৰে নিৰ্মিত আছিলে ব্ৰিক মানে ইটা and mortar means a mixture of lime, cement, sand and water used to construct buildings অৰ্থাৎ ঘৰ সাজিবলৈ ব্যৱহাৰ কৰিবলৈ যিটো আমি সিমেন্ট বালি পানী মিক্স কৰি পেলাই এটা মিশ্ৰণ তৈয়াৰ কৰোঁ সেইটো কি বুলি কৈছে মৰ্টাৰ অৰ্থাৎ সেই ইটা আৰু মৰ্টাৰে মানে ঘৰ সাজিবলৈ যিটো ঘৰটো সজা হৈছিলে সেই ঘৰটো যথেষ্ট শক্তিশালী আছিলে to bear the devastation of the wind's velocity of 350 km/h অৰ্থাৎ প্ৰতি ঘণ্টা 350 বেগত যিটো winds আহিছিল বতাহ আহিছিল সেই বতাহৰ শক্তিটো ধৰি ৰাখিব পৰাকৈ তেওঁলোকৰ ঘৰটো যথেষ্ট শক্তিশালী আছিল অৰ্থাৎ সেই বতাহ ধুমুহাৰ ফলত ঘৰটো তাৰমানে তিষ্ঠি থাকিব পৰাকৈ শক্তিশালী আছিলে
But the cold terror of the family grew with the crashing of trees that had got uprooted and fallen on their house. কিন্তু তেওঁৰ ফ্ৰেণ্ডৰ যি ফেমিলি আছিলে যি পৰিয়াল আছিলে তেওঁলোকৰ ভয়টো কোল্ড টেৰৰ তাৰমানে যিটো নীৰৱ যিটো ঠাণ্ডা টাইপত মানে যিটো ভয় থাকে যিটো সন্ত্ৰাস হয় সেই সন্ত্ৰাসটো আৰু বেছি বাঢ়ি আহিলে এনেই ধুমুহা তাণ্ডৱৰ ফলত তেওঁলোক সন্ত্ৰাসিত হৈ আছিল কিন্তু সেই সন্ত্ৰাসটো আৰু বৃদ্ধি পাবলৈ ধৰিলে কাৰ ফলত উইথ দ্য ক্ৰেছিং অফ ট্ৰিজ ডেট হেড গট আপৰুটেড এণ্ড ফলেন অন দিয়াৰ হাউচ যেতিয়া তেওঁলোকৰ ওচৰ পাজৰত যিবোৰ থকা গছবোৰ আছিলে সেই গছবিলাক কি হৈছিলে শিপাই সৈতে উঘাল খাই পৰি তেওঁলোকৰ ঘৰত যেতিয়া পৰিছিল তেতিয়া তেওঁলোক আৰু সন্ত্ৰাসিত হৈ পৰিছিল sometime in the middle of the night damaging its roof and walls অৰ্থাৎ কিমান সময়ত যে ৰাতিৰ মাজভাগতে তাৰমানে কি হৈছিলে সেইটো গছজোপা তেনেকৈ তেওঁলোকৰ ঘৰত পৰিছিল আৰু পৰাৰ পিছত তেওঁলোকৰ ঘৰৰ ছাল আৰু ৱালবিলাকৰ যথেষ্ট ডেমেজ কৰি দিছিলে তাৰমানে কি অনিষ্ট সাধন কৰিছিলে সেই পিছত অৰ্থাৎ ধুমুহাৰ ফলত কেনেকৈ ডিভাষ্টেশ্যন হয় কেনে ডিষ্ট্ৰয় হয় ইয়াত এটা কি হৈছে বৰ্ণনা দাঙি ধৰিছে so now see paragraph number 2 so in this paragraph the crazy destruction wrought by the cyclone and the surge of the ocean continued for the next 36 hours although wind speeds had reduced somewhat by the next morning the crazy destruction crazy here means the wild or crazy অর্থাৎ বন্য বা বিভ্রান্ত অর্থাৎ rout by the cyclone অর্থাৎ ঘূৰ্ণীবতাহৰ ফলত সৃষ্টি হয় rout means here to produce সৃষ্টিকাৰী অৰ্থাৎ ঘূৰ্ণীবতাহৰ ফলত সৃষ্টি হোৱা যিটো বন্য বা বিভ্ৰান্ত যিটো উপদ্ৰৱ আছিলে যিটো বিধ্বংস হৈছিলে সেইটোৱে and the surge of the ocean continued for the next 36 hours আৰু যিটো surge means মানে কি হৈছে সাগৰৰ যিটো ঢৌবিলাক উঠা নমা কৰি আছিল একদম সনাই সেইটো প্ৰায় কিমান 36 ঘণ্টা জুৰি তাৰমানে কণ্টিনিউ হৈ আছিল 36 ঘণ্টা জুৰি বিৰামহীনভাৱে সেই ধুমুহা তাণ্ডৱৰ ফলত সৃষ্টি হোৱা ফলত মানে সেইবোৰ সৃষ্টি হৈছিল 36 ঘণ্টা ধৰি সেইটো কণ্টিনিউ হৈ আছিলে although wind speeds had reduced somewhat by the next morning কিন্তু কিবা প্ৰকাৰে পিছদিনাখন ৰাতিপুৱালৈকে যিটো বতাহৰ প্ৰাবল্যটো বতাহৰ বেগটো যথেষ্ট ৰিডিউচ হৈছিল মানে ৰিডিউচ মানে কি কম হৈ গৈছিল to escape the waters rising in the house Prashant and his family had taken refuge on the roof তাৰ পিছত প্ৰশান্ত যেহেতু নিজৰ বন্ধুৰ ঘৰত আছিলে আৰু সেই ধুমুহাৰ ফলত যিটো কণ্টিনিউয়াছলি যি বৰষুণ হৈ আছিল সেই বৰষুণৰ ফলত তেওঁলোকৰ ঘৰত কি হৈছিল পুৰা পানী উঠি গৈছিলে পুৰা পানী পৰিপূৰ্ণ হৈ গৈছিলে সেই গতিকে তাৰ পৰা ৰক্ষা পাবৰ কাৰণে কি হৈছিলে প্ৰশান্তৰ লগতে তেওঁলোকৰ বন্ধুৰ যিটো পৰিয়াল আছিলে তেওঁলোকৰ ঘৰৰ ৰিফিউজ মিন্স টেক মানে শেল্টাৰ আশ্ৰয় লৈছিল ক'ত আশ্ৰয় লৈছিলে তাৰ পৰা বাচিবৰ কাৰণে প্ৰশান্তৰ ঘৰৰ ৰুফটোত যেহেতু তেওঁলোকৰ বিল্ডিংটো যথেষ্ট শক্তিশালী আছিলে ডুবি গৈছিল কিন্তু ৰুফৰ ওপৰত তেওঁলোকে কি কৰিছিলে আশ্ৰয় লৈছিলে Prashant will never forget the shock he experienced at his first glimpse of the devastation wrought by the super cyclone in the grey light of the early morning. And Prashant will never forget the shock. And Prashante এই সমূহ দেখাৰ পিছত কি দেখাৰ পিছত সেই অভিজ্ঞতা the first glimpse of the devastation মানে কি wrought by the super cyclone সেই super ঘূৰ্ণীবতাহৰ সাইক্লোনটোৰ ফলত সৃষ্টি হোৱা যিটো বিধ্বংসী তাণ্ডৱ সেই তাণ্ডৱটো যিটো প্ৰশান্তে প্ৰথমবাৰৰ বাবে জীৱনত যেটো দেখিছিলে ইন দা গ্ৰে লাইট অফ দা আৰ্লি মৰ্নিং অৰ্থাৎ একদম ৰাতিপুৱাৰ মানে যেটো একদম ৰাতিপুৱাৰ সময়ত কেনেকুৱা হৈ থকা চাহ ধোঁৱা আৱৰণে চাইবৰণীয়া গ্ৰে কালাৰৰ সেই পৰিৱেশত মানে কি হৈছিলে সেই যিটো এক্সপিৰিয়েঞ্চ দেখিছিলে গ্লিম্পছ মানে কি গ্লিম্পছ মানে ইয়াত কি কৈছে চাইটৰ লোক যিটো দৃষ্টি দিছিলে যিটো দেখা পাইছিলে যেটো খাকি আছিলে হেতু শক সি একদম শক হৈ গৈছিল যেটো সি জীৱনত কেতিয়াও মানে নাপাহৰিব বুলি মানে ভাবিছে প্ৰশান্ত নেভাৰ হেতু কেতিয়াও পাহৰিব নোৱাৰে ঠিক আছে so now a raging deadly brown sheet of water covered everything as far as the eye could see তাৰপিছত কি সিনাৰিওটো ইয়াত কৈছে যে raging means মানে কি খুব মানে খঙাল মানে যেটো বিধ্বংসী আছে হেতু মানে খুব খঙাল বুলি কৈছে deadly means the causes of death মানে এই বিধ্বংসীৰ মানে যেটো ঘূৰ্ণীবতাহৰ ফলত বহুতো মানুহ মৃত্যুমুখত পৰিছিল and a brown sheet of water means the
যিবোৰ বৰষুণৰ ফলত যিটো বানপানীময় অৱস্থা সৃষ্টি হৈছিলে সেই পানীবোৰ কি হৈছিল প্ৰায় ব্ৰাউন কালাৰ এইকাৰণে হৈছিলে যে বিভিন্ন মৰাশ কিবা গেলা পচা উটি আহি গোটেই পানীখিনি প্ৰায় মলিয়ন হৈ গৈছিলে লেতেৰা হৈ গৈছিলে সেইকাৰণে এইটো কি বুলি কৈছে ব্ৰাউন শ্বীট বুলি কৈছে ব্ৰাউন শ্বীট অফ ৱাটাৰ বুলি কৈছে কভাৰ্ড এভৰিথিং এজ ফাৰ এজ দ্য আই কুড চি অৰ্থাৎ নিজৰ দৃষ্টি এজন সাধাৰণ নৰ্মেল আমাৰ মানুহৰ চকুৰে দৃষ্টি যিমান দূৰলৈকে দেখিব পাৰে চাৰিওফালে সেই যিটো ব্ৰাউন শ্বীট অফ ৱাটাৰ মানে কি একদম কিবা বোকাময় যিটো পানীয়ে চাৰিওফালে কি হৈছিলে আগুৰি আছিলে অনলি ফ্ৰেকচাৰ্ড চিমেণ্ট হাউচ ষ্টিল ষ্টুড ইন এ ফিউ প্লেচেছ চাৰিওফালে কেৱল মানে সেইবোৰহে দেখা পোৱা গৈছিলে আৰু তাৰ মাজত কি দেখা পোৱাছিলে অনলি ফ্ৰেকচাৰ্ড মিনছ ব্ৰকেন ভাঙি যোৱা যিবোৰ চিমেণ্টৰ ঘৰবোৰ আছিলে সেইটো কিছুমান ঠাইত এতিয়াও তাৰমানে কি ষ্টিল ষ্টুড মানে থিয় হৈ আছে তাৰমানে জিলিকি আছে যিবোৰ চিমেণ্টৰ ঘৰবিলাক সেইবিলাক দেখা পোৱা গৈছিল bloated animal carcasses and human corpses floated in every direction bloated means here swollen মানে ফুলি উঠা অৰ্থাৎ animal carcass means the dead bodies of animal অৰ্থাৎ বানপানী ষ্টৰ্মৰ ফলত যিবোৰ জন্তুৰ মৃতদেহবোৰ আছিল সেই মৃতদেহবোৰ পানীত থকাৰ ফলত ফুলি উঠিছিলে and human corpses মানে কি animal carcasses মানে জন্তুৰ মৃতদেহ and human corpses means মানে কি মানুহৰ মৃতদেহবিলাক অৰ্থাৎ মানে ঘূৰ্ণীবতাহৰ ফলত এই ধুমুহা বৰষুণৰ ফলত পানীৰ ফলত কি হৈছিলে মানুহ আৰু জীৱ জন্তু যিবোৰ আছিলে মৃতদেহবিলাক উফন্দি উঠি floated in every direction চাৰিওফালে উটি গৈছিলে সকলো দিশত মানে সেইবোৰ উটি ভাহি গৈছিলে all round even huge old trees had fallen তাৰপিছত এক প্ৰকাৰ ক'বলৈ যিবোৰ হিউজ ডাঙৰ পুৰণি গছবিলাক আছিল যিবোৰ কেতিয়াও মানে উঘাল খাই নাযায় বুলি ভবা আছিল ইভেন সেইবিলাকো নিজৰ শিপাৰ পৰা উঘাল খাই গৈছিল সেইবোৰ কি ভাঙি পৰি গৈছিলে two coconut trees had fallen on the roof of their house তাৰপিছত প্ৰশান্ত তাৰ বন্ধুৰ ঘৰত কেতিয়ালৈকে যেহেতু ৰুফত আশ্ৰয় লৈ আছিলে তাত কি হৈছিলে দুজোপা নাৰিকল গছ পৰিলে but this was a blessing in disguise কিন্তু যেহেতু এনেকুৱা এটা পৰিস্থিতিত তেওঁলোকে ওপৰত আশ্ৰয় লৈ আছে চালৰ পৰা তাৰ ওপৰতে যে দুজোপা আকৌ নাৰিকল গছ পৰি যায় সেইটো এটা খুব মানে এটা আনলাকি দুৰ্ভাগ্য বুলি ক'ব পৰা যায় কিন্তু অন দ্য কন্ট্ৰী এটা মানে ইয়াৰ বিপৰীতে সেইটো কিন্তু কি আছিলে এটা মানে অভিশাপ নহয় আশীৰ্বাদ স্বৰূপে হৈ গৈছিলে দিছ ৱাজ এ ব্লেছিং ইন disguise means that something that seems bad or unlucky at first okay but results in something good happening later অৰ্থাৎ কিবা এটা এনেকুৱা যেটো প্ৰথমতে দেখিবলৈ সমস্যাযুক্ত লাগে বেয়া লাগে অমংগলে জানে কিন্তু বাস্তৱত সেইটো আশীৰ্বাদ স্বৰূপে হৈ উঠে অৰ্থাৎ যেতিয়া সেই নাৰিকল গছ দুজোপা সিহঁতৰ ঘৰৰ ওপৰত পৰিছিল সেইটো সিহঁতৰ কাৰণে দুৰ্ভাগ্য নহয় সৌভাগ্যহে হ'ল আশীৰ্বাদ স্বৰূপ হৈ গ'ল কিয়নো because the tender coconuts from the trees kept the trapped family from the starving in the several days that followed অৰ্থাৎ সেই কোকোনাটৰ যিবিলাক টেন্ডাৰ মিন্স যিবোৰ কোমল আৰু কেঁচা যিবোৰ নাৰিকল আছিল সেইবিলাকে যিটো এই ফ্যামিলিটো ট্ৰেপড হৈ আছিল বন্দী হৈ আছিল ৰুফত চালৰ ওপৰত তেওঁলোক কি হৈছিলে ধুমুহাও বৰষুণৰ ফলত বন্দী হৈ আছিল আৰু যেহেতু চাৰিফালে ইমান বিধ্বংসী পৰিৱেশৰ এটা সৃষ্টি হৈছে সেই সময়ত কোনে ক'ত খোৱা বোৱা ব্যৱস্থাটো কোনো ধৰণৰ নাই গতিকে সেই সময়ত তেওঁলোকৰ কাৰণে সেই টেন্ডাৰ যিবোৰ কোকোনাট আছিল যিবোৰ কেঁচা কোমল কোকোনাট আছিল সেইবিলাক খায়ে তেওঁ তাৰ পিছৰ কেইদিন তেওঁলোকে কটাই দিছিল গতিকে সেইটো মানে গছ কেইজোপা পৰিছিল সেইটো সিহঁতৰ কাৰণে এক আশীৰ্বাদ স্বৰূপে হৈ পৰিছিল ঠিক আছে সো ছাত্ৰ ছাত্ৰীসকল আজি আমি এই ভিডিঅ'ত আজি এই ষ্টৰীটোৰ আমি প্ৰথম দুটা পেৰাগ্ৰাফ আলোচনা কৰিলো গতিকে আমি নেক্সট পাৰ্টত বাকিখিনি পেৰাগ্ৰাফ আলোচনা কৰিম ঠিক আছে তেতিয়াহলে আজি আমি ভিডিঅ'টো ইমানতে সামৰণি মাৰিছো সো থ্যাংক ইউ টু অল and have a nice day